Or Karoni. আজি আমি প্ৰথমবাৰৰ কাৰণে বিটিআৰ চৰকাৰে এটা মেগা প্ৰগ্ৰাম লৈ আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীৰ 154তম জন্ম জয়ন্তী উদযাপন কৰিছোঁ আৰু আজি বিটিআৰ বাকীৰ হৈ আমাৰ জাতিৰ পিতা মহাত্মা গান্ধী যিটো নেকি ইণ্টাৰনেশ্যনেল ডে অফ নন ভায়লেন্স হিচাপে বিশ্বই আজি পালন কৰে এই দিৱসত আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীৰ প্ৰতি আমাৰ শ্ৰদ্ধা জনাইছোঁ আৰু তেখেতে সদায় যাতে আশীৰ্বাদ কৰি থাকে ইয়াৰ কাৰণে প্ৰাৰ্থনা জনাইছোঁ বিশেষভাৱে বড়োলেণ্ড অঞ্চলটো শান্তি স্থাপন কৰা হিংসা জৰ্জৰিত এটা অঞ্চলৰ পৰা অহিংস অঞ্চল হিচাপে গঢ় দিয়াৰ কাৰণে আমাৰ দীঘলীয়া যিটো সংগ্ৰাম আছিলে তাত জাতিৰ পিতা মহাত্মা গান্ধীৰ নীতি আদৰ্শৰে আমি চবে আগবাঢ়ি আহিবলৈ চেষ্টা কৰিছিলোঁ আৰু জাতিৰ পিতা মহাত্মা গান্ধীৰ নীতি আদৰ্শৰে আজি আমি কিঞ্চিত হ'লেও বড়োলেণ্ড অঞ্চলত শান্তি প্ৰতিষ্ঠা কৰিবলৈ সক্ষম হৈছোঁ ইয়াৰ কাৰণে মই বিটিআৰবাসী ৰাইজ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়া অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই ধন্যবাদ জনাইছোঁ আজি বড়োলেণ্ড অঞ্চলটোত আমাৰ এই অঞ্চলৰ ৰাইজে বহুতখিনি আশা কৰিছে যে এই অঞ্চলটো অইন অঞ্চলৰ নিচিনা উন্নত অঞ্চল হিচাপে গঢ় দিব লাগে সেইকাৰণে বৰ্তমান সময়ত আমি চৰকাৰী দায়িত্বত আছোঁ হিচাপে আমাৰ বিভিন্ন ছেক্টৰত বিভিন্ন ফিল্ডত কেনেকৈ আমি ডেভেলপমেণ্টেল কামবিলাক এনচিয়'ৰ কৰিম সেই কথাবিলাক চিন্তা চৰ্চা কৰি ৰিচাৰ্চ কৰি অধ্যয়ন কৰি বহুতখিনি কাম আমি যোৱা দুটা বছৰত ৰূপায়ণ কৰিছোঁ আৰু আজি আমি বিশেষভাৱে কিছুমান স্কিম লঞ্চ কৰিছোঁ যি স্কিমে নেকি আমাৰ নিম্নতম উন্নয়নৰ লগত জড়িত হৈ আছে আমাৰ বিভিন্ন পৰিয়ালৰ বিভিন্ন সমস্যাৰ লগত জড়িত হৈ আছে এইটো হেল্থ ছেক্টৰৰ এইটো মানে ইণ্ডাষ্ট্ৰিয়েল ছেক্টৰৰ এগ্ৰিকালচাৰ ছেক্টৰৰ বিভিন্ন ছেক্টৰত আমি বহুতখিনি স্কিম আজি লঞ্চ কৰিছোঁ আৰু সেই স্কিমখিনিয়ে প্ৰায় 12টা স্কিমে অনাগত দিনত বিটিআৰবাসী ৰাইজক অসমৰ আৰু ভাৰতৰ অইন অঞ্চলৰ নিচিনা আগবাঢ়ি যোৱাত বহুতখিনি সহায় কৰিব এইটো মই আশা ৰাখিছোঁ আৰু আজি আমাৰ এই প্ৰগ্ৰামটো ছাকচেছফুল কৰাৰ কাৰণে আমাৰ চৰকাৰৰ সকলো EMMCLA বিষয়াসকলক মই ধন্যবাদ জনাইছোঁ আৰু অনাগত দিনত আমাৰ জাতিৰ পিতা মহাত্মা গান্ধীৰ যি আদৰ্শ নীতি বড়োলেণ্ড অঞ্চলত আৰু ভালভাৱে প্ৰচলন হওক সেইটোকে মই কামনা কৰিছোঁ এতিয়া আমি হেল্থ ছেক্টৰত যিটো কেঞ্চাৰ পেচেণ্ট আমাৰ অঞ্চলৰ সকলো কেঞ্চাৰ পেচেণ্টক সহায় কৰাৰ কাৰণে আজি এটা কেঞ্চাৰ ছ'চাইটি আমি লঞ্চ কৰিছোঁ ইয়াৰ দ্বাৰা প্ৰত্যেকটো কেঞ্চাৰ ফেমিলিক আমি ৰিচ হ'বলৈ আমি যা তেখেতসকলক কানেক্ট কৰিবলৈ চেষ্টা কৰিম আমি ব্ৰিক্স আৰম্ভ কৰিছোঁ বড়োলেণ্ড ৰুৰেল ইণ্ডাষ্ট্ৰিয়েল চেণ্টাৰ হ'ব যিটো নেকি প্ৰথমতে আমি আশা কৰিছোঁ যে 10টা ছাব ডিভিজনত কৰিম ইয়াৰ পিছত ব্লক ৱাইজত কৰিম আৰু সেইটো ৰিম'ট এৰিয়াবিলাকত এই ইণ্ডাষ্ট্ৰি বনাই পেলাই প্ৰায় 30টা বিভিন্ন ডেভেলপমেণ্টেল কাম কাজ ইনকাম জেনেৰেশ্যনৰ কাম কাজবিলাক এই অঞ্চলৰ ৰাইজে কৰিব পাৰিব ইয়াৰ দ্বাৰা অৰ্থনৈতিকভাৱে অতি শীঘ্ৰে এটা পৰিৱৰ্তন আহিব আৰু আপোনালোকে দেখিবলৈ পালে চেল্কো ফাউণ্ডেশ্যনৰ লগত আজি MOU ছাইন হ'ল ইতিমধ্যে 500টা হেল্থ চেণ্টাৰ ৰুৰেল এৰিয়াৰ হেল্থ চেণ্টাৰ য'ত ইলেক্ট্ৰিচিটি কেতিয়াবা প্ৰব্লেম হয় এই অঞ্চলবিলাকত যাতে ইলেক্ট্ৰিচিটিৰ কোনো প্ৰব্লেম নহয় তাত পোহৰৰ লগতে কিছুমান যিবিলাক প্ৰয়োজন আছে পাৱাৰৰ এইবিলাক পায় ইয়াৰ কাৰণে 500টা হস্পিটেলক
সোলারাইজ করার কারণে এটা আজি প্রজেক্ট এমওইউ সাইন করা হয়েছে আর এই এটা বছরতে এই কমপ্লিট করা হব। তেনেকুয়া ফার্মার ডাটাবেস করা হয়েছে আর বহুতখিনি কাম বিশেষভাবে আমার আজি ইয়াত লঞ্চ করা হয়েছে।